শ্ৰদ্ধাৰ সভাসদ আমি ক্ৰমশ আগবঢ়াই অহা ভাগৱত পাঠ আৰু ব্যাখ্যাৰ অনুষ্ঠানলৈ আমি সমস্ত শ্ৰোতা আৰু দৰ্শকক সেৱা জনাইছোঁ। আমি আগবঢ়াই অহা ভাগৱতৰ পাঠ আৰু ব্যাখ্যাৰ দ্বিতীয় স্কন্ধৰ আজি আমি দ্বিতীয় ভাগ আগবঢ়াব বিচাৰিছোঁ। আমাৰ পাঠ আৰু ব্যাখ্যাই আপোনাৰ খবৰ যদি অন্তৰ চুইছে বা চুব পাৰিছে, জয়গুৰু শংকৰ ইউটিউব চেনেলটি আপোনাৰ সবে ছাবস্ক্রাইব কৰিব, ইয়াৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু আপোনাৰ খবৰ বহুমূলীয়া মন্তব্য আমাৰ প্ৰতি আগবঢ়াব বুলি আমি প্ৰাৰ্থনা জনাওঁ। অভীষ্ট লাভৰ উপায় পদ হেন শুনি সুতত শু নকে বি নন্ত আউৰ কিবা শুকতনি পতি পুচিলন্ত শুনিতে উৎসুক দুয়ো বৈষ্ণৱৰ যেন ভৈল সংবাদ কিউ নিৰন্তৰ। প্ৰথম ভাগ পাঠত আমাৰ অতি শ্ৰদ্ধাৰ বিনীত পৰাৰ বাবে ভাগৱত ধৰ্ম আৰু মহিমা এই সম্পৰ্কে আপোনাসবক অৱগত কৰিলে। এতিয়া অভীষ্ট লাভৰ উপায়, এই উপায় বিচাৰি ভাগৱত ধৰ্ম আৰু মহিমা শৌনক আদি সহস্ৰ ঋষিয়ে সুতমুনিৰ মুখেৰে শ্ৰৱণ কৰি এতিয়া প্ৰশ্ন কৰিছে যে আৰু কি সুধিলে সুখস্বৰূপ গুৰুক পৰীক্ষিত স্বৰূপ নিপতিয়ে আমাক জনাওকচোন। এই দুয়োজন বৈষ্ণৱৰ কথা, তেওঁলোকৰ মাজতনো কি সংবাদ হ'ল, আমি তাক জানিবলৈ ইচ্ছা কৰিছোঁ। এই দুয়ো বৈষ্ণৱ, এজন হ'ল সুখদেৱ, অন্যজন হ'ল পৰীক্ষিত। সুখদেৱ পৰীক্ষিতৰ গুৰু আৰু পৰীক্ষিত হ'ল সুখদেৱৰ শিষ্য। এই দুয়োজনকে দুয়োজনৰ মাজত হোৱা যি সংবাদ, এই সংবাদৰ কথা শৌনক আদি ঋষিয়ে সুতমুনিক সুধিছে। খনি কোনো শুনে কৃষ্ণ কথা যি ব্যৰ্থে আয়ো হৰে সূৰ্য সিটো হেন জানি কৃষ্ণ কথা সংসাৰতে সাৰ কহি উকহ
সূৰ্যই সমস্ত মনুষ্যৰে জন্ম হওঁতেই আৰম্ভ হোৱা তেওঁ জীৱন ঘূৰি মৃত্যুৰ সময়লৈকে হৰণ কৰি নি থাকে। সেইবাবে এই সংসাৰত সাৰ বস্তু হৈ হ'ল আমাৰ পৰম আয়ুস দীৰ্ঘায়ু কৰি জীৱনক সুখ আৰু আনন্দময় কৰি তোলাৰ উপায় হ'ল জগতৰ সাৰ, জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ লীলা যশ শ্ৰৱণাৰ নিত্য। সেইবাবে পৰীক্ষিত ভকতে শুকদেৱক কৈছে যে সেই গুৰুজন, মৃত্যু ধৰিবৰ কাৰণে মোক আপুনি উপায় দিয়ক। আৰু তেতিয়া কৈছে যে এই সংসাৰতে সাৰ হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ কথা, এই কৃষ্ণৰ কথাই তোমাৰ জীৱন আয়ু সফল কৰিব। এই যাৰ কৰ্ণ পথ কন গৈল কুকুৰ সদৃশ সিটো নিৰ্দয় তামোদৰ, অৰ্থাৎ যিজনৰ কৰ্ণৰ ৰন্ধেৰে দামোদৰ প্ৰৱেশ নহ'ল, সেই দামোদৰ এজন বিপ্ৰ, যিজন কৃষ্ণৰ দৰিদ্ৰ নাৰায়ণৰূপী বান্ধৱ। অৰ্থাৎ দাম মানে হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ নাম গুণ কীৰ্তন। উদৰ মানে যাৰ গৰ্ভত ইয়াক প্ৰৱেশ হ'বলৈ দিয়া হ'ল। জগতৰ ঈশ্বৰ কৃষ্ণৰ নাম গুণ যশ আৰু লীলা যিজনৰ কাণৰ ৰন্ধেৰে হৃদয়ত প্ৰৱেশ নহ'ল, সেইজনৰ ওচৰলৈ জগতৰ ঈশ্বৰ কৃষ্ণস্বৰূপ দামোদৰ যাবই নোৱাৰি। সেইটো কাৰণে তেওঁ জীৱন কি সদৃশ বুলি কৈছে, অতিকে নিদ্ৰায়, অৰ্থাৎ তেওঁ হৃদয় নাই। যাৰ হৃদয়ত কৃষ্ণৰ প্ৰৱেশ নহ'ল, সেইজনৰ যদিও হৃদয় আছে, সেইজনৰ হৃদয়ক নিদ্ৰয় বুলি কৈছে, হৃদয়হীন বুলি কৈছে। আৰু কিহৰ নিচিনা বুলি কৈছে, যে কুকুৰৰ নিচিনা। হে বিষ্ঠামূত্ৰ ভুঞ্জে যে ধম যে শুকৰে উঠে যেন কণ্টক চুবায়াতি মৰে। আৰু কি বুলি কৈছে, যে সেইজনৰ জীৱন শোকৰ সদৃশ, পৰাগ সদৃশ, বোলে তেওঁ জীৱনত কি কৰে, কেৱল বিষ্ঠা আৰু মূত্ৰকেই ভুঞ্জি থাকে। এই বিষ্ঠা আৰু মূত্ৰই দুখ কষ্ট জ্বলা যান্তনা কি বুজাইছে। আৰু কি বুলি কৈছে, যিদৰে মৰুভূমিৰ বাহন উট, এই উটে মৰুভূমিৰ কাঁইটীয়া ঘাঁহ খাই জীৱন যাপন কৰে, আমাৰ এই সংসাৰখনকো জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰিচয় অবিহনে এখন নিৰহ মৰুভূমি বুলি ইয়াক বিগত কৰিছে। সংসাৰৰ সাৰ যদি কৃষ্ণ হয়, সংসাৰৰ সাৰ যদি ৰাম হয়, সংসাৰৰ সাৰ যদি জগতৰ ঈশ্বৰ কৃষ্ণৰ ভাগৱত ধৰ্ম হয়, তেতিয়াহ'লে যিজনৰ হৃদয়ত নাম প্ৰৱেশ নহ'ল, তেতিয়াহ'লে সেইজনৰ সংসাৰ ৰসহীন, গন্ধহীন, ভক্তিহীন, ভাৱনাহীন, সেইখন মৰুভূমি সদৃশ। এই মৰুভূমি সদৃশ তেওঁ সেই কষ্টকৰ সংসাৰ বনত তেখেত যেন উঠ সদৃশ জীৱন লৈ কেৱল সংসাৰৰ লোভ মোহ কাম কোট দম্ভ দৃশ্য অহংকাৰৰ কায়েতবিলাককে চোবাই চোবাই পাগলি আহাৰ হিচাপে গ্ৰহণ কৰে। হে যেন গাধে ব্যৰ্থে মাত্ৰ বহি মৰে ভাৰ চাৰি গোটা পশু অৰ্থাৎ যিদৰে
গাধৰ জীৱন কেৱল বোজা বহন কৰিব নোৱাৰে। যিজনৰ কৰ্ণৰ ৰন্ধ্ৰে দামোদৰ প্ৰৱেশ নহ'ল, ঈশ্বৰ কৃষ্ণৰ ভক্তিৰ ভাৱনা তেওঁ হৃদয়ত গৈ স্পৰ্শ নহ'ল, সেইজনৰ জীৱন গাধ সদৃশ। কি গাধ সদৃশ? সংসাৰৰ লোভ মোহ কাম কোট দম্পতিস্ব অহংকাৰ ঘৃণা তৃষ্ণা ভয়, এই বোজাটোকে তেওঁ গধুৰকৈ গোটেই জীৱনটো বহন কৰি ফুৰিব লাগে। হে ন পাতয় কান সিটো কৃষ্ণৰ কথাত ভৈলা দুই কৰ্ণ তাৰ দুই ভীতি গাত। অৰ্থাৎ যিজনে কৃষ্ণৰ কথালে কাণ নিদিলে, মন নিদিলে, হৃদয় নিদিলে, যিজনক কৃষ্ণৰ কথাই স্পৰ্শই কৰিব নোৱাৰিলে, সেইজনৰ যদিও দেখাত দুখন কাণ আছে, সেই কাণ দুখনক দুটা মাটিত থকা গাঁত সদৃশ বুলি কৈছে। অৰ্থাৎ তাত যদি কাৰোবাৰ ভৰি সোমায় তেতিয়াহ'লে তেওঁ অনিষ্ট হয়। হে হৰি গুণ লগাই কৰে আন সেৱাই খ্যান ও জানা জীৱা ভৈল বেংগৰ সমান। জগতৰ ঈশ্বৰ কৃষ্ণৰ নামৰ গুণ যশ লীলা যাৰ মুখেৰে কোনোদিন বিকট নহয়, সেইজনৰ মুখেৰে কেৱল কাম্য কথা, ধন ধান ঐশ্বৰ্য বিভূতিৰ পাৰ্থিৱ বিষয় বাসনাৰ কথা, হিংসা দেশ ইত্যাদিৰ কথাই তেওঁ জিভাখনকে কি কৰে যে বেঙৰ জিভাৰ যেন তেওঁ ৰূপ কেৱল খাব। হে যাৰ শিৰে নকৰে কিচ ন কীৰ্তি যুগত মাথা ভাৰ ভৈল তাৰ। যিজনৰ শিৰ জগতৰ ঈশ্বৰ কৃষ্ণই দিছে, কি কৰি দিছে? শ্যাম সুন্দৰ কৃষ্ণক প্ৰণাম কৰিবৰ কাৰণে। যিজন জগতৰ সমস্ত জগতৰ জীৱৰ আত্মা, যিজনে গোটেই জগত চলাই আছে, যিজনৰ ইচ্ছা অখিল ব্ৰহ্মাণ্ড সদায় চলি আছে, সেইজন পৰম ব্ৰহ্ম ঈশ্বৰ কৃষ্ণক যিজনৰ শিৰেৰে সৈতে এবাৰো প্ৰণাম নকৰিলে, সেইজনৰ শিৰ জগতৰ ঈশ্বৰ কৃষ্ণৰ শিৰত থকা যি পবিত্ৰ উজ্জ্বল ৰত্ন, সেই ৰত্ন চাবৰ কাৰণে তেওঁ দিছিলে, কিন্তু ভক্তিহীনতাৰ কাৰণে তেওঁ শিৰভাগো মহাভাৰতে পৰিণত কৰিছে। কৃষ্ণৰ নকৰে কৰ্ম যিটো হস্ত দুই কংকন সহিতে সিটো সব সমহুই। অ কৃষ্ণৰ মূৰ্তি কাজিটো নেদেখে অধম তাৰ চকু সময়কে মই ৰস কাষম। অৰ্থাৎ যিজনে জগতৰ ঈশ্বৰ কৃষ্ণই যিজনক দুখন হাত দিছে, কি কৰিবৰ কাৰণে? গুৰুজনক প্ৰণাম কৰিবৰ কাৰণে, শাস্ত্ৰৰ নয় আৰু বিচাৰেৰে সৈতে শুদ্ধ কৰ্ম কৰিবৰ কাৰণে, সাধুৰ সংগত ভগৱন্তৰ কৃষ্ণৰ কথা শ্ৰৱণ কীৰ্তনৰ যোগেদি ভকতক নমস্কাৰ কৰিবৰ কাৰণে। সেই দুখন হাতেৰে যদি তেওঁ কোনোদিন জগতৰ ঈশ্বৰ কৃষ্ণৰ ভগৱানক আৰু ভকতক কোনোদিনেই প্ৰণাম নকৰিলে, তেতিয়া সাত্বিক গুণসম্পন্ন খাৰু পৰিধান কৰি পঠোৱা সেই দুখন হাতেৰে তেওঁ যি কৰ্ম কৰিছে, সেই কৰ্মত সদায় জড়তা থাকিব,
চৈতন্য নয়, সেইটো কাৰণেই তেওঁ হাত দুখনক কি বুলি কৈছে, স বুলি কৈছে, মৃতদেহৰ নিচিনা। আৰু যিজন অধমে জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্গুণ নিৰাকাৰ মূৰ্তিক দৰ্শন নাপালে, জগতৰ ঈশ্বৰ কৃষ্ণ নিৰ্গুণ আৰু নিৰাকাৰ, এই ঈশ্বৰ কৃষ্ণক আমি দৰ্শন পাব পাৰোঁ কেৱল ভক্তিৰ বাবে, গুৰুৰ কৃপা, সাধুৰ সং, শাস্ত্ৰৰ নয় আৰু জীৱনৰ সদাচাৰ, এই সমস্তবিলাকক এক কৰি আমি জগতৰ ঈশ্বৰ কৃষ্ণক আমি হৃদয়ত দৰ্শন পাব পাৰোঁ। সাধুৰ সংগত তেওঁ নাম গুণ কীৰ্তনৰ মাজত আমি তেওঁক দৰ্শন পাব পাৰোঁ। সেইটো কাৰণে যিজনে দুটা চক্ষু জগতৰ ঈশ্বৰ কৃষ্ণই হৰিক দৰ্শন কৰিবৰ কাৰণে দিছিলে, সেই দুটা চকু ঈশ্বৰ কৃষ্ণক দৰ্শন নকৰি মৌৰ আৰু পাখিত থকা চকাৰ নিচিনা কৰি পেলালে। অৰ্থাৎ মৌৰা পাখিৰ মাজত থকা চকাটোক যদিও চক্ষুৰ নিচিনা দেখা যায়, সি কিন্তু চৰবস্তু, সি চৈতন্য নহয়। কৃষ্ণ ৰথা নক যিটো নকৰে বিষিপা সমতাৰ দুখানি চৰণ এ ভকতৰ পদৰে নো নলৱে যি জল অজীৱন্ততে সমাসীটো মৃতক সমান। যিজনে জগতৰ ঈশ্বৰ কৃষ্ণই বিষ্ণুৰ বাসস্থান হিচাপে তেওঁ পদতেই জগতৰ ঈশ্বৰ বিষ্ণু বাস কৰি আছে, আমাৰ দেহ তত্ত্বত আমি অনাদি পাতনত পাম দহজন দেৱতাৰ অধিষ্ঠান হৈ আছে, এই দেৱতা বাস কৰা আমাৰ এই দেৱৰ বাসগৃহ স্বৰূপ আমাৰ এই দেহত, যদিহে ঈশ্বৰ কৃষ্ণৰ পবিত্ৰ তীৰ্থ সাধুৰ সং শাস্ত্ৰৰ হয়, ভকতৰ সেৱা আৰু ঈশ্বৰৰ উপাসনা কৰা ঠাইলৈ আমাৰ যদি এই দুখন ভৰি যদি কোনোদিন নগ'ল, তেতিয়াহ'লে আমি লোভ মোহ কাম ক্ৰোধৰ বাসনাৰে যিমান দৌৰি নুফুৰোঁ কিয়, আমি বৃক্ষ সদৃশ জড় হৈ কেৱল একে ঠাইতেই ৰৈ যাম, আৰু সেই ঠাইখনৰ নাম হ'ব কি, জন্ম যদি হৈছে নিম্ম মৃত্যু। যিজনে ভকতকেই ভগৱানৰ মূৰ্তি বুলি ভাবি ভকতৰ চৰণ সেৱা, জগতৰ ঈশ্বৰ কৃষ্ণৰ গুঞ্জস দান এইবিলাক যদি নকৰিলে, যিজনে ভকতৰ পদৰ সেৱাৰ যোগেদি ভগৱন্ত কৃষ্ণৰ পদ সেৱা নকৰিলে, সেইজন যদিও জীৱাই জীয়াই আছে অথচ তেখেতৰ দেহ মৃত হৰ সদৃশ, অৰ্থাৎ তেওঁ কেতিয়াও চৈতন্য কৃষ্ণক স্পৰ্শ কৰিবলৈ নেপালে, যিহেতু ভকতৰ সেৱা আৰু ভগৱানৰ সেৱা কেৱল ঈশ্বৰ কৃষ্ণৰ ভকতসকলেহে বুজি পায়, অভকতজনে এই সেৱাৰ মূল্য কেতিয়াও বুজি নাপায়। এ কৃষ্ণ পদ তুলসীৰ নললে কঘ্ৰাণ কাহন্ত নিশা সহিতো ভাঠিৰ কৃষ্ণৰ পদ তুলসীৰ ধ্যান যিজনে নললে সেইজনৰ নাকেদি যি নিশ্বাস বাঢ়ি গ'ল, সেই নিশ্বাসক কি বুলি কৈছে, কমাৰশালৰ ভাটিৰ ধোঁৱাৰ নিচিনা বুলি কৈছে, কেৱল অনিষ্টকাৰ। এতিয়া আমাৰো প্ৰশ্ন এয়াই, কৃষ্ণৰ পদ তুলসী মানে কি, জগতৰ ঈশ্বৰ কৃষ্ণৰ শ্ৰৱণ কীৰ্তন ধৰ্ম গুৰুদেৱ নাম আৰু ভকত এই চাৰি বস্তুৰ যোগেদি সিদ্ধ হয় সাধন হয়, যিজনে গুৰুৰ আশ্ৰয় নকৰে, যিজনে দৈৱিক সত্তাক অনুভৱ কৰিব নোৱাৰে, যিজনে ভগৱানৰ নাম বস্তু শ্ৰৱণ কীৰ্তন নকৰিলে, যিজনে নিজকে এই তিনি বস্তুক ধাৰণ কৰি শুদ্ধ বহমৰ ৰূপেৰে ভকত হিচাপে প্ৰতিষ্ঠা কৰিব নোৱাৰিলে, সেইজনৰ লোভ মোহ কাম কোধ অহংকাৰৰ যি অগ্নি, এই অগ্নিয়ে তেওঁৰ পৰা সদায় প্ৰদূষণযুক্ত যেন কুমাৰৰ ভাঠিৰ জুইৰ দৰে তেওঁ দেহ মন হৃদয়ক সদায় চলাই ৰাখিব,
সেইটো কাৰণে জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ যশ আৰু লীলাৰ যি আনন্দ, এই আনন্দই ভকতক কৰে বিনম্ৰ, সমৰ্পণ ভাৱযুক্ত, শান্ত, সৌম্য, সহনশীল আৰু ধৈৰ্যশীল। এই গুণবিলাকৰ যোগেদি জগতৰ ঈশ্বৰ কৃষ্ণৰ সেৱা সাধন হয় আৰু এই সাত্বিক গুণবিলাকত জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্বাহ হয়। সাত্বিক গুণসম্পন্ন ভকতৰ চলন ফুৰণ আৰু বাক্যত যি অমৃতময় ৰস প্ৰবাহিত হয়, এই ৰসকে কোৱা হয় জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰণৰ পবিত্ৰ তুলসী সুগন্ধি বুলি। হে ৰাম হৰি হৰি বোলন্তেনো হি কেৰো মানচিত বৰ্জশিলা সদি সজা নিবাতাৰচিত। হৰি হৰি বুলি যিজনে নিজৰ দেহ মনক কৃষ্ণৰ পৰম পবিত্ৰ আনন্দৰে সৈতে ৰোমাঞ্চিত কৰি, ভক্তিৰ ভাৱনাৰে গভীৰ হৈ যিজনে হৰিক স্মৰণ কৰি ভক্তিৰ ঐশ্বৰ যুচকুৰে সৈতে বন্যা কৰি নোৱাব নোৱাৰিলে, যিজনৰ জগতৰ ঈশ্বৰ কৃষ্ণৰ নাম গুণ আৰু লীলাৰ আনন্দই হৃদয়ক স্পৰ্শ কৰি কোমল কৰিব নোৱাৰিলে, সেইজনৰ দেহ বজ্ৰসদৃশ, শিলাসদৃশ, কঠোৰ আৰু কঠিন, তেওঁ চিত্ত বা বুদ্ধি জগতৰ ঈশ্বৰ কৃষ্ণৰ বাহানি সুত পুৰী ভীমত যি কথা কহিলা শোকে ৰাজাৰ সাৱধানে অতিথি অধ্যায়ৰ কথা গৈলাই সিমানে। অৰ্থাৎ এই বুলি কৈ সুতমুনিয়ে সৌনকাদী ঋষিসকলৰ মনৰ যি অভিচ্ছা আছিলে, ইচ্ছা আছিলে, এই ইচ্ছাক পূৰণ কৰিলে আৰু ক'লে যে গুৰু সুখদেৱে তেওঁৰ শিষ্য পৰীক্ষিতক যিভাৱে ক'লে আমি আপোনাসকলক সেইভাৱেই জনালোঁ, আৰু পদে আমাক কৈছে যে এতিয়া আপোনালোক সমস্তে সাৱধানে শুনক, এইদৰেই ভাগৱতৰ তৃতীয় অধ্যায়ৰ কথা আগবাঢ়ি গ'ল। সেই সভাসদ ভাগৱতৰ দ্বিতীয় স্কন্ধ হ'ল ভগৱন্তক কৃষ্ণৰ বাংময় মূৰ্তিৰ সোঁপদ, প্ৰথম স্কন্ধ হ'ল ভাগৱত ভগৱন্তৰ বামপদ। এই নিৰ্গুণ নিৰাকাৰ মূৰ্তিৰ বামপদে জগতৰ ঈশ্বৰ কৃষ্ণৰ গুৰুৰ ৰূপক বুজালে। গুৰুৰূপী শোকে পৰীক্ষিত স্বৰূপ ভকতক আহি দেখা দিয়াৰ লগে লগে গুৰুৰ সেৱা আৰু গুৰুৰ উপাসনাই আমাৰ ভগৱন্তৰ বামপদ হৈ ভগৱানৰ বামপদক স্পৰ্শ কৰালে। ভগৱন্তৰ বামপদ স্পৰ্শ কৰাৰ পাছত দ্বিতীয় স্কন্ধত ভাগৱত ভগৱন্তৰ সোঁপদ, এই সোঁপদেৰে সৈতে আমাক যেন গুৰুস্বৰূপ শোকে দৰ্শন কৰালে যে ভগৱন্ত সোঁপদ হ'ল মহাভাগৱত ধৰ্ম, যি শুদ্ধ ধৰ্মই ভকতক এই ভৱ সংসাৰৰ পৰা মুক্ত কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ বিষ্ণুস্বৰূপ বিশাল পাৰটোত উপনীত কৰাব। এই পাৰটোৰ কথা ক'বলৈ গৈ আমাক মহাভাগৱত ধৰ্মৰ ইয়াৰ মহিমাৰ লগতে ভকতৰ অভীষ্ট বা মনৰ যি আশা, এই আশা কেনেকুৱা হ'ব লাগে সেইখিনিক যেন আমাক বিকৃত কৰিলে, যে ভকতৰ আশা কি হ'ব লাগে। ভকতৰ আশা হ'ব লাগে ভগৱন্ত কৃষ্ণ, ভগৱন্ত কৃষ্ণস্বৰূপ ঈশ্বৰৰ নাম গুণ যশ আৰু লীলাই আমাৰ এই পশুতুল্য জীৱনটোক ভগৱন্তৰ কৃষ্ণৰ সেৱকলৈ ৰূপান্তৰ কৰিব পাৰে। ভক্তি অবিহনে, জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্মল প্ৰেম অবিহনে আমাৰ এই দেহ অহল্যাস্বৰূপ শিলাসদৃশ, এই শিলাসদৃশ অহল্যাময় দেহত যদিহে জগতৰ ঈশ্বৰ কৃষ্ণৰ নাম গুণ বস্তু ৰামচন্দ্ৰ প্ৰভুৰ চৰণৰ স্পৰ্শ হৈ যদি আমাৰ হৃদয়ত পৰি যায়, আমাৰ এই অহল্যাৰূপী কঠিন দেহ আত্মাৰূপী ঈশ্বৰ নামত বিলীন হৈ গৈছে। সেইবাবে
পশুতুল্য আমাৰ এই নৰজনীত আমি জন্ম লাভ কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ চৰমৰ পবিত্ৰ স্পৰ্শ আমি যদি হৃদয়ত অনুভৱ কৰিব পাৰোঁ, এই অনুভৱৰ যোগেদি যিহেতু আমাৰ আচল লক্ষ্য আমি জীৱাত্মা হৈ পৰমাত্মাত বিলীন হোৱা, এই জীৱাত্মা হৈ পৰমাত্মাত বিলীন হোৱাৰ যি দিব্য ব্যৱস্থা, এই ব্যৱস্থাকেই পৰীক্ষিত স্বৰূপ ভকতৰ মনৰ ঈপ্সিত লক্ষ্য বুলি ভাগৱতে আমাক কৈ অভীষ্ট লাভৰ উপায়সমূহ আমাক এইখিনিলৈকে আগবঢ়ালে। কবিৰ উপদেশ শুনা সামাজিক জন ভাগৱত কথা, মনুষ্য জন্ম কৈতো নকৰি মহত আর অন্তর্গত পর মার্থ কথা যত মই মাত্র জানো নার দর প্রসাদত এমুত হন্তে মহা জানিলন্ত অবিদুরে ইহা ক জানন তো কি ন জানন্ত হেটিকা ভাস সাই মহা বুদ্ধির প্রভাবে কেহু জনে আর তত অর্থ কন পাওয়ে ও বৈকুণ্ঠর শাস্ত্র কৃষ্ণ মুখর বস ও আর কি তক জানে যেই সেইজ। গুরুজনাই দ্বিতীয় স্কন্ধৰ প্ৰথম কবিৰ উপদেশত আমাক বিগত কৰিলে যে হে সামাজিক গণ, মনুষ্য জন্মক লাভ কৰি তোমালোকে মনুষ্য জন্মটোক বৃথা নকৰিবা, বিফল নকৰিবা, যিহেতু কলিৰ নৰৰ কাৰণে জগতৰ ঈশ্বৰ কৃষ্ণই নিজেই বিগত কৰিছে মহাভাগৱত ধৰ্ম, আৰু এই মহাভাগৱত ধৰ্মই প্ৰতিপাদন কৰা যি শাস্ত্ৰ, এই শাস্ত্ৰ কেৱল পুৰাণ নহয়, পুৰাণ সমস্ত বেদান্তৰ তত্ত্ব, ৰহস্যৰ মাজত যেন ৰহস্য, এই শাস্ত্ৰ ব্যাস ঋষিয়ে ইয়াৰ মহত্বখিনি বখানিছে। কিয় বখানিব পাৰিছে? যে বৈকুণ্ঠৰ কল্পটোৰ এই মহাভাগৱত শাস্ত্ৰৰ কথা দেৱঋষি নাৰদ স্বৰূপ গুৰুৰ প্ৰসাদতহে বেদব্যাস স্বৰূপ প্ৰণেতা স্বৰূপ পৰমেশ্বৰে লাভ কৰিব পাৰিছে। এই বেদব্যাসে এই মহাভাগৱত শাস্ত্ৰ তেওঁ পুত্ৰ শুকদেৱক পঢ়ালে আৰু শিকালে, যাৰ কাৰণে শুকদেৱে এই ভাগৱত শাস্ত্ৰ জানিব আৰু বুজিব পাৰিলে। মই আৰু শুক এই দুয়োজনেই আমাৰ গুৰু নাৰদৰ কৃপাত মই আৰু মোৰ কৃপাত শুকে পালোঁ, কিন্তু মধ্যৰ পৰা লাভ কৰা বিদুৰে এই ভাগৱত জানিলে নে নাজানিলে তাৰ কিন্তু সম্পূৰ্ণ নিশ্চয়তা আপোনাক হ'ব দিব নোৱাৰে। কিয়? টীকাভাষ্য চাই মহান বুদ্ধিৰ প্ৰভাৱত ইয়াৰ তত্ত্ব অৰ্থ কোনেও কেতিয়াও বুজি পাব নোৱাৰে। সেইবাবে বৈকুণ্ঠৰ এই শাস্ত্ৰ মত্যৰ নহয়, মত্যৰ শাস্ত্ৰত মানৱীয় দৃষ্টিভংগী আৰু বিচাৰ আছে, বৈকুণ্ঠৰ শাস্ত্ৰ হ'ল সম্পূৰ্ণৰূপে মোহীন, মায়াহীন, কামহীন, কোভীন। এই শাস্ত্ৰৰ মহত্বই অলৌকিক, সেইবাবে এই বৈকুণ্ঠৰ শাস্ত্ৰভাগ বিকৃত কৰিছে স্বয়ং কৃষ্ণই নিজেই।
সেইবাবে এই তত্ত্ব, এই শাস্ত্ৰৰ তত্ত্ব যি সেইজনে কেতিয়াও জানি বা বুজি শেষ কৰিব নোৱাৰে। হে শুদ্ধভাৱে ল'লে যিটো কৃষ্ণত সদন ভকতিৰ প্ৰসাদে নিৰ মল মন অশিষি মহাজনে তত কজান ও ভাগৱত জনাই উপদেশৰ আৰ্হি ঋষিমুনিসকলেও বুজি নোপোৱা, অৰ্থাৎ সমস্ত ঋষি পৰীক্ষিতৰ আগত আহি যেতিয়া উপস্থিত হৈছিল, এই ঋষিসকলক তেওঁ অভিসম্পাতৰ পৰা কেৱল মুক্তি বিচাৰিয়ে নহয়, জীৱনৰ মৌলিক প্ৰশ্ন যে মৃত্যুমুখী জীৱই জীৱনত কি কৰ্ম কৰিলে মুখ্য সাধন কৰিব পাৰিব, এই মৌলিক প্ৰশ্নৰ উত্তৰ কোনো ঋষিয়ে তেওঁক দিবলৈ সক্ষম নহয়। গুৰুজনাই কৈছে যে শুকদেৱ স্বৰূপ গুৰুৱে জীৱনৰ মৌলিক প্ৰশ্নৰ উত্তৰ পৰীক্ষিত স্বৰূপ ভকতক দান কৰিছে, আৰু আমাৰ বাবে গুৰুজনে আগবঢ়াইছে যে শুদ্ধভাৱে যিজনে কৃষ্ণক শৰণ ল'ব, যিজনে নিজৰ মনক সম্পূৰ্ণৰূপে নিৰ্মল বা পবিত্ৰ কৰি ভকতিৰ প্ৰসাদেৰে সৈতে পৰিপুষ্ট হ'ব পাৰিব, সেইজন মহাজনে জগতৰ ঈশ্বৰ কৃষ্ণ আৰু গুৰুৰ কৃপাত ইয়াৰ তত্ত্বক অনুভৱ কৰিব পাৰিব। এয়াই হ'ল ভাগৱত পুৰাণ জনাৰ এটা নিৰ্ণয় অথবা নিশ্চিত সিদ্ধান্ত। হে জানিয়া কৃষ্ণ ত কৰা হে কান্ত ভকতি কলি যোগে কৃষ্ণ নাম কীৰ্তনে হে গতি। সেইবাবে কৈছে যে জগতৰ ঈশ্বৰ কৃষ্ণৰ মুখেৰে বিকট হোৱা এই ভাগৱত ধৰ্ম বা ভাগৱত শাস্ত্ৰ যদি তোমালোকে জানিব বিচাৰা, তেতিয়াহ'লে জগতৰ ঈশ্বৰ কৃষ্ণক একান্তভাৱে ভক্তি কৰা আৰু কলিযুগত কেৱল জগতৰ ঈশ্বৰ কৃষ্ণৰ নাম বস্তুক শ্ৰৱণ কীৰ্তনেহে সকলোকে সদগতি দিব পাৰিব। হে বিশ্বামিত্ৰ পৰাশৰ আদি মুনিগণ জলবায়ু পত্ৰ মাত্ৰ কৰন্ত ভোজন কামিনী জনৰ মুখ পদ্ম সুললিত দেখি তাৰা সবু ভৈল কামে বিমোহিত। গুৰুজনাই এই উপদেশত আমাক দুটা আৰ্হি আনি দেখালে যে বিশ্বামিত্ৰ আৰু পৰাশৰ আদি মুনিয়ে কেৱল জলবায়ু আৰু পত্ৰ, অৰ্থাৎ জলবায়ু পত্ৰ মাত্ৰ মানে আচলতে কিন্ন আহাৰ, সাত্বিক কিন্ন আহাৰ গ্ৰহণ কৰি তেওঁলোকৰ দেহ মন হৃদয়ক সাত্বিকভাৱে প্ৰতিষ্ঠা কৰিব বিচৰা সত্ত্বেও বিশ্বামিত্ৰ ঋষি মোহিত হ'ল মেনকা আৰু পৰাশৰ ঋষি মোহিত হ'ল মৎস্যগন্ধা, যাৰ নাম পদ্মগন্ধা, যাৰ নাম সত্যৱতী। এই নাৰীৰূপী কামিনীৰ মায়াই কোনো মানৱকেই কেতিয়াও আকৰ্ষিত নকৰাকে নাথাকে। গুৰুজনাই সেইটো কাৰণে নিষ্কাম ঈশ্বৰ কৃষ্ণৰ নিষ্কাম সেৱা কৰিবৰ কাৰণে আমি কামনাক কেনেকৈ জয় কৰিব লাগিব তাৰ উপায়ো ভাগৱতৰ দ্বিতীয় স্কন্ধৰ এই উপদেশতে আমাক দিব বিচাৰিছে। এদধি দুগ্ধ ঘৃত মিশ কৰি খালি অন এ পবন্ধিয়া পতিনীতে ভুঞ্জে যি তোজন। ইয়াত দধি মানে
দৈ কথা কোৱা নাই, দুগ্ধ মানে গাখীৰৰ কথা কোৱা নাই, ঘৃত মানে ঘিউৰ কথা কোৱা নাই। এই গোটেইকেইটাক মিশ্ৰ কৰি শালি, শালি মানে আচলতে সাত্বিকৰ্ণ কথা কৈছে। ইয়াত দধি মানে হ'ল দধি এখন সাগৰ। এই দধি সাগৰ হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্মল ভকতি। জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰতি একান্ত ভকতিৰ যিখন সাগৰ, এই সাগৰখনক কোৱা হৈছে দধি সাগৰ। জগতৰ ঈশ্বৰ কৃষ্ণই অৰ্জুনৰ আগত যি বাণী প্ৰচাৰ কৰি দিলে, এই বাণীৰূপী গীতাময় বাক্যৰ যিখন সাগৰ, এই সাগৰখনক কোৱা হয় দুগ্ধ সাগৰ। জগতৰ ঈশ্বৰ কৃষ্ণক একান্তভাৱে শৰণ আৰু জগতৰ ঈশ্বৰ কৃষ্ণৰ গীতাস্বৰূপ শাস্ত্ৰৰ জ্ঞান ভক্তি আৰু বৈৰাগ্য গ্ৰহণ, এইখিনিক যদি আমি বৰণ কৰি আমাৰ এই দুগ্ধময় জীৱনটোক ভক্তিৰ যদি ঘিতলৈ ৰূপান্তৰ কৰিব পাৰোঁ, ভক্তিৰ ঘিতত কি হ'ব, অগ্নি প্ৰজ্বলিত কৰি ঈশ্বৰক উপাসনা কৰিব পৰা যাব। সেইটো কাৰণে ঘিতসাগৰ মানে হ'ল জগতৰ ঈশ্বৰ কৃষ্ণৰ নাম গুণ বস্তু শ্ৰৱণ আৰু কীৰ্তন। জগতৰ ঈশ্বৰ কৃষ্ণৰ নামেই হ'ল ঘিতসাগৰ। এই নামস্বৰূপ ঘিতক আমি হৃদয়ত, দেহ আৰু মনত আমি যদি প্ৰৱেশ কৰাই ল'ব পাৰোঁ, আমাৰ লগত জন্মগতভাৱে অহা লোভ মোহ কামপুন আৰু অহংকাৰ, এইবিলাকক আমি অনুশীলনৰ যোগেদি আমাৰ অধীন কৰিব পাৰিম। এসিজনে পাৰে যদি বিন্ধাগিৰি পাৰে তেবে সাগৰত, অৰ্থাৎ দধিস্বৰূপ জগতৰ ঈশ্বৰ কৃষ্ণত একমাত্ৰ শৰণ, দুগ্ধস্বৰূপ গীতাৰ দিব্য জ্ঞান ভক্তি আৰু বৈৰাগ্য, ঘিতস্বৰূপ এইবিলাকৰ পবিত্ৰতাৰে সৈতে নিজক ধৰ্ম ভাৱত প্ৰতিষ্ঠিত কৰি দিয়া, এই ব্যৱস্থাকেইটা স্বৰূপ আমি জীৱনক যদি সাত্বিক গুণেৰে সৈতে আমি সজাই তুলিব পাৰোঁ, আমাৰ এই আধ্যাত্মিক অন্নক যদি আমি সদায় গ্ৰহণ কৰিব পাৰোঁ, এই আধ্যাত্মিক অন্নৰ যোগেদি আমাৰ মন পবিত্ৰ হ'ব, আমাৰ হৃদয় পৰিষ্কাৰ হ'ব, আমাৰ চিন্তা আৰু ভাৱনা সাত্বিক হ'ব, এই সাত্বিক চিন্তন আৰু ভাৱনাই আমাৰ জীৱনক সাত্বিক গুণলৈ লৈ যাব, আৰু সাত্বিক গুণৰ যেতিয়া আমি গৰাকী হ'ব পাৰিম, আমাক সদায় দৌৰাই ফুৰা আমাৰ এই ইন্দ্ৰিয়কেইটাক জগতৰ ঈশ্বৰ কৃষ্ণস্বৰূপ ঈশ্বৰক আমি যদি লেগাম বুলি তেওঁ হাতত সমৰ্পণ কৰি দিওঁ, আমাৰ এই ধাৱমান পঞ্চ ইন্দ্ৰিয়ৰ ঘোঁৰাকেইটাক জগতৰ ঈশ্বৰ কৃষ্ণই যদি বিবেকৰ চাবুকেৰে যদি নিয়ন্ত্ৰণ কৰি ৰাখে, তেতিয়াহ'লে কপিধ্বজ নামৰ ৰথে কেতিয়াও আমাক ভগৱন্ত কৃষ্ণৰ বাহিৰে বেলেগৰ ওচৰলৈ নিনিব। সেইদৰেই বিন্ধাগিৰি অৰ্থাৎ বিন্ধ পৰ্বতৰ উচ্চতা স্বৰূপ আমাৰ এই সংগম। আমি যদি সংগমৰ অনুশীলন কৰোঁ, আমি যদি ঈশ্বৰ সাধনাৰ অনুশীলন কৰোঁ, এই সংগমৰূপী বিন্ধগিৰি পৰ্বতত যদি আমি আৰোহণ কৰিব পাৰোঁ, তেতিয়াহ'লে আমি ইন্দ্ৰিয়কেইটাক এই ভৱ সংসাৰত আমি কেতিয়াও কক বকাই থাকিবলৈ মেলি দিব আৰু নালাগে, আমি সংসাৰৰ পাৰ তৰিব পাৰিম। সেইটো কাৰণে এই ইন্দ্ৰিয়ক যিনিবাৰ আছে যাৰমতি, সততে কৰিলে যত্ন সন্তৰ সংগতি, শ্ৰৱণ কীৰ্তন মাত্ৰ কৰিবে কৃষ্ণৰ, অইনিয়ক যিনি হইবে কীৰ্তাৰ্থ সীনৰ। অৰ্থাৎ আমি যদি আমাৰ ইন্দ্ৰিয়কেইটাক চিনিবলৈ হয়, তেতিয়াহ'লে আমি কি কৰিব লাগিব, সততে যত্ন কৰিব লাগিব সন্তৰ সন্ত মহন্তৰ সংগতি বুলি ক'লে আমি কেৱল ভকতৰ সংগৰ কথাই বুজিলে নহ'ব, আমি নিজেও আমাৰ নিজৰ সৎসংগ, আমি নিজক যদি বিনম্ৰ কৰিব পাৰোঁ, সহনশীল কৰিব পাৰোঁ, ধৈৰ্যশীল কৰিব পাৰোঁ, নীতিপৰায়ণ কৰিব পাৰোঁ, সত্যবাদী কৰিব পাৰোঁ, তেতিয়াহ'লে আমি নিজেই নিজৰ সৎসংগ হ'ব পাৰিম।
নিজেই নিজকে সৎসং হিসাবে প্ৰতিষ্ঠা কৰিবলৈ হলে গুৰুদেৱ নাম আৰু ভকত এই চাৰি বস্তুৰ প্ৰতি গভীৰ ভক্তি লাগিব। গুৰুজনক ভগৱান বুলি উপাসনা কৰিব লাগিব। গুৰুস্থানীয় ব্যক্তিসকলৰ পৰা সদায় আমাৰ বিনম্ৰতা, সৰলতা আৰু কোমলতা এই স্বভাৱবিলাকৰ যোগেদি আমি আশীৰ্বাদ পুষ্ট হ'ব লাগিব। সেইবাবে শ্ৰৱণ কীৰ্তন যদি আমি জগতৰ ঈশ্বৰ কৃষ্ণৰ এই মূল ধৰ্মক যদি আমি গ্ৰহণ কৰোঁ, কৃষ্ণ মানে হ'ল নিৰ্মল ভক্তিৰ আনন্দ। নিৰ্মল ভক্তিৰ আনন্দত যি প্ৰেম বাস কৰে সেই প্ৰেমেই হ'ল গোপী কৃষ্ণ। জগতৰ ঈশ্বৰ কৃষ্ণৰ নিৰ্মল ভক্তিৰ প্ৰেমে আমাক ভগৱানক সাক্ষাৎ কৰাই দিব পাৰে। সেইবাবে জগতৰ ঈশ্বৰ কৃষ্ণ মানেই হ'ল বেদ। জগতৰ ঈশ্বৰ কৃষ্ণ মানেই হ'ল বেদান্তৰ সাৰ। ভাগৱত স্বৰূপ ভগৱন্ত কৃষ্ণৰ বাংময় মূৰ্তিৰ ৰূপ লৈ ভাগৱতৰ দ্বিতীয় স্কন্ধত গুৰুজন আৰু উপদেশৰ আৰ্হিৰে আমাক বুজাব বিচাৰিছে, তোমাৰ লগত থকা আত্মাৰূপী কৃষ্ণক তোমাৰ ভক্তিৰ বলত তুমি সাক্ষাৎ কৰি তোমাক চঞ্চল কৰি ৰখা পাঁচটা কৰ্মেন্দ্ৰিয় আৰু পাঁচটা জ্ঞানেন্দ্ৰিয় তুমি জগতৰ ঈশ্বৰ কৃষ্ণৰ ওচৰত সমৰ্পণ কৰাই দিয়া। জগতৰ ঈশ্বৰ কৃষ্ণই জগতক যিদৰে নিয়ন্ত্ৰণ কৰে, তোমাৰ এই চঞ্চল ইন্দ্ৰিয়গীতাকো তেওঁ আশীৰ্বাদৰ যদি স্পৰ্শ পায় চঞ্চল হ'বলৈ বাধ্য হ'ব। সেইবাবে জগতৰ ঈশ্বৰ কৃষ্ণৰ সৎসং গীতা ভাগৱত কীৰ্তন দশম ঘোষাৰত্নাৱলী। জগতৰ ঈশ্বৰ কৃষ্ণৰ সৎসং সাধুজন সন্তজন মহন্তজন এই সৎসংবিলাকৰ যোগেদি আমাৰ লগত থকা অসৎ দুৰ্বাসনাবিলাকক আমি আঁতৰ কৰি পঠিয়াব পাৰিম আৰু তেতিয়া আমাৰ কি হ'ব, ভক্তি প্ৰতিষ্ঠা হ'ব। ভক্তি প্ৰতিষ্ঠাৰ যোগেদিহে আমি জগতৰ ঈশ্বৰ কৃষ্ণ ভগৱানজনক আমি সেৱা কৰিব পাৰিম। অহে নজানি যতনেতে জীৱন কাম শংকৰে ৰচিলা ডাকি বোলা রাম রাম হরি রাম হে রাম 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 রাম। এই সমস্ত কথাখিনি সারগত করে জীৱনৰ জড়জাগতিক মায়াৰ যি কৰ্ম আছে মায়াৰ কৰ্মৰ পৰা মুক্ত হৈ জগতৰ ঈশ্বৰ কৃষ্ণৰ ৰামৰূপী আনন্দক শ্ৰৱণ কীৰ্তন কৰি সদায় সাক্ষাৎ কৰি তুমি আনন্দিত হোৱা, এইবুলি আমাক জগতগুৰু শংকৰ গুৰুজনাই ৰাম নাম ডাকি বুলি কৈছে। সেই কৃপালু সভাসদ আজি আমাৰ ভাগৱতৰ পাঠ আৰু ব্যাখ্যা আমি ইমানতেই সামৰিছোঁ। অহা পাঠত আমি দুগৰী চন্দ্ৰৰ সুদ আৰু সৌনকৰ কথোপকথনৰ পাঠ আৰু ব্যাখ্যা আমি আত্মা সবৰ প্ৰতি আগবঢ়াম। অহাৰি জয় গুৰু শংকৰ, কৃষ্ণ কৃষ্ণ কৃষ্ণ।